নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এক হৃদয় বিদাৰক খবৰ কিমান পাখণ্ড হ'ব পাৰে পিতৃ মাতৃ কোনো মাতৃয়ে নিজৰ সন্তানক পুখুৰীত দলিয়াই হত্যা কৰিব পাৰেনে তেনে এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে এইখন অসমৰ দক্ষিণ কামৰূপৰ গৰৈমাৰীত আমি জনাই আছো এটি ফুলকুমলীয়া দেৱশিশু যি শিশুটিক মাতৃয়ে লালিত পালিত কৰে আৰু মাতৃৰ সমস্ত মাতৃৰ তত্বাৱধানত এই শিশুটিয়ে ডাঙৰ হয় আৰু সন্তানক এতিয়া দেখা পোৱা গৈছে এই ফুলকুমলীয়া দেৱশিশুটিক পুখুৰীত দলিয়াই হত্যাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে পুখুৰীত উপঙি আছে ডেৰ বছৰীয়া শিশুটি আৰু উদ্ধাৰ হৈছে তেনেদৰে পুখুৰীত উপঙি থকা অৱস্থাত এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ গৰৈমাৰী অঞ্চলত হৈছে তীব্ৰ চাঞ্চল্যৰ ঘটনাৰ সবিশেষ জানিব পৰা মতে কানহাৰা গাঁৱৰ মিজানুৰ খানৰ পত্নী সৈতে দীৰ্ঘদিনীয়া কাজিয়া আছিল আৰু সেইদৰে যোৱা নিশাও দুয়ো স্বামী স্ত্ৰীৰ সৈতে স্বামী স্ত্ৰীৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল পিছত নিশাৰ ভাগতে নিৰুদ্দেশ হৈছিল তেওঁলোকৰ ডেৰ বছৰীয়া পুত্ৰ আহমেদ খান ৰাতিপুৱাৰ ভাগত পুখুৰীত উপঙি থকা অৱস্থাত শিশুটিৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে স্থানীয় ৰাইজৰ মাজত লাগে হোৱা দোৱা ৰাইজৰ মতে স্বামী মিজানুৰ ৰহমানৰ লগত তেওঁৰ পত্নী বিবাহ বিচ্ছেদ হোৱাৰ পিছতো কি কাৰণত স্বামী গৃহলৈ আহিছিল কোনে আনিছিল কিয় কাজিয়াৰ সূত্ৰপাত হৈছিল স্থানীয় ৰাইজে সম্পূৰ্ণৰূপে অজ্ঞাত বুলি জানিবলৈ দিছে ইতিমধ্যে গৰৈমাৰী আৰক্ষীয়ে ঘটনাৰ সঠিক তদন্তৰ বাবে তাত উপস্থিত হৈছে আৰু তাৰ পাছতেই ওলাই পৰিব শিশুটিৰ প্ৰকৃত হত্যাকাৰী কোন খবৰ প্ৰেৰণ কৰিছে গৰৈমাৰী সংবাদদাতা জমিৰ আল হাছানে আমি জনাই আছো এই মুহূৰ্তত যিগৰাকী পিতৃ মাতৃৰ সান্নিধ্যত এটি শিশুৱে লহপহকৈ বাঢ়ি আহে যিগৰাকী মাতৃৰ কোলাত জন্ম হৈয়ে মাতৃৰ কোলাত শুৱে এটি শিশু যিগৰাকী মাতৃয়ে শিশুটিৰ লালন পালন কৰি দেশৰ নাগৰিক হিচাপে গঢ়ি তোলে আৰু তেনে এগৰাকী মাতৃয়ে এইবাৰ এটি নিজ শিশুক তেওঁৰ নিজৰ সন্তানক পুখুৰীলৈ দলিয়াই দিয়াৰ সন্দেহ প্ৰকাশ কৰা হৈছে পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে এই দেৱশিশুটি ঘটনা গৰৈমাৰী কোনো মাতৃয়ে নিজৰ সন্তানক পুখুৰীত দলিয়াই হত্যা কৰিব পাৰেনে এনে প্ৰশ্নৰ উদ্ভৱ হয় লগতে এনে এক কথাও মনলৈ আহে যে এনে আই নালাগে কিমান পাখণ্ড হ'ব পাৰে পিতৃ মাতৃ কোনো মাতৃয়ে নিজৰ সন্তানক লালন পালন কৰি ডাঙৰ দীঘল কৰে সকলোৱে জানে কিন্তু কোনো মাতৃয়ে দেখা পোৱা গৈছে যে পুখুৰীত দলিয়াই হত্যা কৰাৰ দৰে ঘটনা সংঘটিত হৈছে হৃদয় বিদাৰক ঘটনা দক্ষিণ কামৰূপৰ এয়া গৰৈমাৰীৰ দৃশ্য শোকাবহ ঘটনা বুলি ক'ব লাগিব হৃদয় বিদাৰক ঘটনা বুলি ক'ব লাগিব আৰু সমগ্ৰ ঘটনাটো এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে স্বামী স্ত্ৰীৰ মাজত কাজিয়া হৈছিল কণ্ডল হৈছিল পূৰ্বেও তেওঁলোকৰ মাজত কণ্ডল হৈ থাকে কিন্তু বৃহস্পতিবাৰৰ নিশা কণ্ডলে অতি চূড়ান্ত ৰূপ লৈছিল কাজিয়াই অতি চূড়ান্ত ৰূপ লৈছিল চূড়ান্ত ৰূপ লোৱাৰ পাছতেই দেখা পোৱা গৈছে যে এইসকল লোক পোৱা ভাগত তেওঁলোক আহিছে এওঁলোকৰ কিনাৰতে থকা পুখুৰীটোত যেতিয়া তেওঁলোকে দেখা পাইছে পুখুৰীত উপঙি আছে তেওঁলোকৰ ডেৰ বছৰীয়া সেই ফুলকুমলীয়া শিশুটি আৰু স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰাৰ পাছতে এনেদৰে হোৱা ধোৱা লাগিছে আৰু উপস্থিত হৈছে চাঞ্চল্য বিৰাজ কৰিছে আচলতে মাতৃয়ে দলিয়াইছেনে পিতৃয়ে দলিয়াইছে অৱশ্যে সেয়াও বৰ্তমান পোহৰলৈ অহা নাই কিন্তু পিতৃ মাতৃৰ কণ্ডলে পূৰ্বৰ দৰে বৃহস্পতিবাৰে নিশাও যি এক প্ৰকাণ্ড ভয়ংকৰ ৰূপ লৈছিল সেই ৰূপ লোৱাৰ পাছত এই শিশুটিক পোৱাৰ ভাগত এনেদৰে পুখুৰীত উপঙি থকা দেখিবলৈ পোৱা গৈছে আৰু ঘটনাৰ পাছতে সমগ্ৰ অঞ্চলটিত গৰৈমাৰী অঞ্চলটিত তীব্ৰ চাঞ্চল্যৰ বিৰাজ কৰিছে কানহাৰা গাঁৱৰ মিজানুৰ খানৰ পত্নী সৈতে দীৰ্ঘদিনীয়া কাজিয়া আছিল আৰু কাজিয়া মিজানুৰ আৰু তেওঁৰ পত্নীৰ কাজিয়া বৃহস্পতিবাৰে নিশাই অতি চূড়ান্ত ৰূপ লৈছিল আৰু তাৰ পাছতে তেওঁলোকৰ আহমদ খান নামৰ ডেৰ বছৰীয়া এই পুত্ৰ শিশুটি নিৰুদ্দেশ হৈছিল আৰু তাৰ পাছত ৰাতিপুৱাৰ ভাগত স্থানীয় ৰাইজে উপঙি থকা দেখা পায় শিশুটি কিনাৰৰ পুখুৰীতে আৰু পুখুৰীত উপঙি থকা দেখা পাই ৰাইজে সন্দেহ কৰিছে পিতৃ মাতৃৰ যি কাজিয়া লাগিছিলে সেই কাজিয়াৰ পাছতেই এনেধৰণৰ ঘটনা হয়তো সংঘটিত হৈছে আৰু এক দুখবৰ শোকাবহ খবৰ পোৱাৰ ভাগতে এনে আই নালাগে বুলি এক
ভাব এই মুহূৰ্তত সকলোৰে আহিব আৰু অহাটো নিশ্চিত কিয়নো সন্তানক পিতৃমাতৃয়ে ডাঙৰ দীঘল কৰে আৰু কিন্তু দেখা পোৱা গৈছে সন্তানলৈ সন্তানকে এবাৰ মাতৃয়ে দলিয়াই দিয়াৰ দৰে ঘটনা যেন সংঘটিত হৈছে এইখন অসমত আমি জনাই আছো এই মুহূৰ্তত জমিৰাল হাসানে আমালৈ খবৰ প্ৰেৰণ কৰিছে আৰক্ষী ইতিমধ্যে তাত উপস্থিত হৈছেগৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰু মন্তব্য আহিছে আমি মন্তব্যটো আৰম্ভ কৰিছো মানে আমি পয়সা না আছিল এই তিনিআলিত গেছিলো মানে পয়সা আনিব যে আজি পুৱাই কাপড় আনি দিম তাক কৈ আহিছিলোঁ যে কাপড় আনি দিম তাক অলপ পয়সা লৈ মোৰ তাত পয়সা নাই সেই পয়সা আনিব গৈছোঁ এইফালে ইয়াতে আহিছোঁ ইয়াতে আহি ঘৰত ভৰিছোঁ হোৱাৰ পিছত ৰাতি ঘৰত গৈছোঁ আগতে মাৰ ওচৰত গৈছোঁ মাৰ ওচৰত যাই মাক খুজিছোঁ যে ক'ত আছে গৈছোঁ এইটো ৰুমত থৈছোঁ তাৰপিছত যাই মই মাত দিছোঁ মাতাৰ পিছত আৰু উঠা নাই উঠাৰ পিছত মই মুচুৰিটো ঢাঙি দিছোঁ ঢাঙাৰ পিছত তাৰপিছত ইয়াৰ কৈ আছে ল'ৰাটো ক'ত গ'ল ক'ল ক'ত গ'ল পিছিৰি আছোঁ তাৰপিছত আৰু পোৱা নাই ৰাতি আৰু এনেকুৱা ৰ'লোঁ পুৱাই থানাত যাব খুজিছিলোঁ তেতিয়া তাতে খবৰ পালোঁ যে পোৱা গৈছে ঘৰত আহি শুনো ফিজাৰী এতিয়া আমাৰ তেৰিটোকতো ৰাতি সুধিলোঁ যে তুমি কোনোবাক দি দিছিলা নেকি সি কৈছে মই নাই দিয়া নাই তাৰপিছত সি ৰাতি কৈছে যে মই ঘৰৰ মানুহে কোনোবা লৈ গৈছে এনেকৈ কৈছে পুৱাইও কৈছে পুৱাই আমাৰ সমাজৰ মানুহ আছিল সি সিহঁতে সুধিছে ল'ৰাটোতো তাতে যোৱা সম্ভৱ নহয় অকলে যাব পৰা সম্ভৱ নহয় কোনোবাইতো তাক পেলাই দিব পেলাই দিব লাগিব তাৰপিছত আমাৰ সমাজৰ মানুহ তাক খুজিছে পুৱাই আমি যে থানাত যাব উঠিছিলোঁ ৰাস্তাত খুজিছে যে কিবা হৈছে এই তোমাৰ কি সন্দেহ কোনোবাই ল'ব কোন কোনো ল'ব পাৰে তাৰপিছত সি কৈছে যে আমাৰ ঘৰৰ মানুহে ওলাইছে আমাৰ ভাবাই আব্বাই লৈ গৈছে